প্রকাশ এন্টারপ্রাইজ নামটো আপুনি নিশ্চয় শুনিছে, যি হৈছে কলকাতার এখন সর্ববৃহৎ কাপড়ের হোলসেলার দোকান, যত আপুনি সকলো ধরনের কাপড় সকলোতকৈ কম মূল্যত লাভ করিব। প্রকাশ এন্টারপ্রাইজের স্বত্বাধিকারী হৈছে আকাশ চন্দক। আকাশ চন্দক হৈছে এনে এজন ব্যক্তি যি অসমত নাথাকিও কিন্তু অসমৰ মানুহৰ বাবে তেওঁ সদায়েই চিন্তা কৰি আহিছে। কিন্তু কেনেকৈ, ইয়াৰ বাবে চাব লাগিব আপুনি এই স্টোরিটো। এজন লৰা আছিল যাৰ জন্ম কলকাতাত, কিন্তু জন্মৰ এবছৰ পিছতে তেওঁ দেউতাকৰ ব্যৱসায়ৰ বাবে অসমৰ যোৰহাটলৈ আহিব লগা হয়। আৰু ইয়াৰ পিছত যোৰহাটতে তেওঁ স্কুলীয়া শিক্ষা গ্ৰহণ কৰে। ইয়াৰ পিছত সেই লৰাজনে কলেজীয়া শিক্ষাৰ বাবে পুনৰ তেওঁৰ জন্মস্থান কলকাতালৈ গুচি আহে। আৰু কলকাতালৈ আহি সেই লৰাজনে নিজৰ পঢ়া-শুনা সমাপ্ত কৰি নিজৰ ব্যৱসায় আৰম্ভ কৰিম বুলি সিদ্ধান্ত ললে। সেই লৰাজনৰ দেউতাকৰ যিহেতু আগৰে পৰাই কাপোৰৰ হোলচেলাৰৰ দোকান আছিল, আৰু দেউতাকে কাপোৰ বিক্ৰী কৰিছিল কেৱলমাত্ৰ অসমৰ ডাঙৰ ডাঙৰ দোকানীবোৰক। কিন্তু সেই লৰাজনে ভাবিছিল যে কেৱলমাত্ৰ ডাঙৰ ডাঙৰ দোকানীবোৰক কিয়, সৰু সৰু দোকানীবোৰকো তেওঁ কাপোৰ বিক্ৰী কৰিব, কিয়নো অসমৰ প্ৰায় 90% কাপোৰৰ দোকানী হৈছে মাৰোৱাৰী। আৰু সেইবাবেই তেওঁ অসমৰ থলুৱা সৰু সৰু কাপোৰৰ ব্যৱসায়ীসকলক মাৰোৱাৰীসকলৰ লগত ফেৰ মাৰিব পৰাকৈ আগবঢ়াই লৈ যাম বুলি চিন্তা কৰিছিল। ইয়াৰ পিছত কিন্তু সেই লৰাজনে ভাবি লোৱা সেই বিজনেছটো দেউতাকে তাক কৰিবলৈ মানা কৰিছিল, কাৰণ যদি তেওঁ অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীবোৰকো ডাঙৰ ডাঙৰ ব্যৱসায়ীসকলক দিয়া একে মূল্যতে কাপোৰ বিক্ৰী কৰিব, তেন্তে ডাঙৰ ডাঙৰ ব্যৱসায়ীবোৰে তেওঁৰ পৰা কাপোৰ কিনা বন্ধ কৰি দিব আৰু তেওঁলোকৰ সুন্দৰকৈ চলি থকা ব্যৱসায়টো বন্ধ হৈ যাব। কিন্তু ইয়াৰ পিছতো সেই লৰাজনে দেউতাকৰ কথা নামানি দেউতাকক কেৱলমাত্ৰ 6 মাহ সময় বিচাৰিছিল আৰু কৈছিল, যদি 6 মাহত মই এই বিজনেছটো সফল কৰিব নোৱাৰো তেন্তে মই আপোনাৰ কথা মানি ল'ম। ইয়াৰ পিছতে সেই লৰাজনে তেওঁৰ বিজনেছটোক নতুনকৈ ৰেডিমেড ৱালা নাম দি ইউটিউব ফেচবুকৰ দোকানখনৰ বস্তুবোৰৰ ভিডিঅ' বনাই আপলোড কৰিছিল। আৰু ইয়াৰ দুদিন পিছতে তেওঁ এই ভিডিঅ'ৰ পৰা প্ৰথমটো অৰ্ডাৰ পাবলৈ সক্ষম হৈছিল, আৰু সেই অৰ্ডাৰটো পাইছিল তেওঁ অসমৰ পৰাই, আৰু সেই অৰ্ডাৰটো আছিল কেৱলমাত্ৰ 13,000 টকাৰ। এনেদৰেই সেই লৰাজনে লাহে লাহে ইউটিউব ফেচবুকৰ জৰিয়তে গোটেই অসমৰ বিভিন্ন ঠাইৰ পৰা বহুকেইটা অৰ্ডাৰ পাবলৈ সক্ষম হৈছিল। আৰু ইয়াৰ 2 মাহ পিছত দেউতাকে মানি ল'বলৈ বাধ্য হ'ল যে তেওঁৰ লৰাই ভবা বিজনেছটোৱেই এতিয়াৰ পৰা তেওঁ চলাই যাব। অৰ্থাৎ এতিয়াৰ পৰা প্ৰকাশ এণ্টাৰপ্ৰাইজে অসমৰ ডাঙৰ সৰু সকলো দোকানীকে কাপোৰ বিক্ৰী কৰিব। আৰু বৰ্তমান অসমৰ পৰা প্ৰায় 3,500 জনতকৈ অধিক ক্ষুদ্ৰ অসমীয়া ব্যক্তিয়ে প্ৰকাশ এণ্টাৰপ্ৰাইজৰ পৰা কাপোৰ কিনি আনি সুন্দৰকৈ বছৰত প্ৰতিজনে প্ৰায় 30 লাখ টকাৰ ব্যৱসায় কৰি আছে। প্ৰকাশ এণ্টাৰপ্ৰাইজে কেৱলমাত্ৰ কাপোৰ বিক্ৰী কৰাই নহয়, আপুনি কেনেকৈ নতুনকৈ বিজনেছ এটা সফল কৰিব পাৰিব তাকো আপোনাক গাইডেন্স দিব। গতিকে বন্ধুসকল, যদি আপুনি বৰ্তমান এখন কাপোৰৰ দোকান চলাই আছে অথবা ব্যৱসায় এটা কৰিম বুলি ভাবি আছে, তেন্তে এয়া হৈছে আপোনাৰ বাবে সুবৰ্ণ সুযোগ। আপুনি এতিয়াই প্ৰকাশ এণ্টাৰপ্ৰাইজৰ সৈতে সংযুক্ত হৈ কাপোৰৰ ব্যৱসায় আৰম্ভ কৰিব পাৰে। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত প্ৰকাশ এণ্টাৰপ্ৰাইজৰ সকলো ডিটেইলছ যেনে এড্ৰেছ, ফোন নাম্বাৰ, ইমেইল, ৱেবছাইট দিয়া থাকিব। গতিকে বন্ধুসকল, অপেক্ষা কিহৰ, এতিয়াই কণ্টেক্ট কৰক প্ৰকাশ এণ্টাৰপ্ৰাইজৰ সৈতে আৰু হৈ পৰক এজন সফল ব্যৱসায়ী।